নমস্কাৰ, মই অতনু ভূঞা, আপোনালোকে চাই আছে ডি ৱাই 365 এই অনুষ্ঠান 24 ঘণ্টা। প্ৰথমে আজি আমি ক'ব বিচাৰিছোঁ নাগৰিকত্ব সংশোধনী আইনৰ বিষয়ে নহয়, আমি আজি কথা পাতিম প্ৰথমে ফেচবুকৰ বিষয়ে। ফেচবুক এনে এক মাধ্যম আছিল যি মাধ্যম নিৰ্বাচনী কাম কাজত ব্যৱহাৰ হ'ব পাৰে বুলি মোদী গভৰ্ণমেণ্টৰ চৰকাৰ বাহিৰে আন কোনো গম পোৱা নাছিল। প্ৰধানমন্ত্ৰী মোদী যেতিয়া নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰিছিল তেতিয়া বিজেপিয়ে প্ৰথমবাৰৰ বাবে আই টি চেল গঠন কৰিছিল। আই টি চেলৰ উদ্যোগত ব্যাপক হাৰত ফেচবুকৰ প্ৰচাৰ চলোৱা হৈছিল। প্ৰধানমন্ত্ৰী মোদী চাহৱলা হয়, প্ৰধানমন্ত্ৰী মোদীয়ে হিমালয়ত গৈ ব্ৰত কৰি অহা ব্যক্তি, প্ৰধানমন্ত্ৰী পদপ্ৰাৰ্থী, এনেবোৰ ধাৰণাৰ পিছত আচলতে সম্পূৰ্ণৰূপে নিস্তেজ হৈ পৰিছিল কংগ্ৰেছৰ প্ৰাৰ্থী ৰাহুল গান্ধী। সেই ফেচবুক বিজেপিৰ বাবে অস্ত্ৰ আছিল। বিগত বিধানসভা নিৰ্বাচনৰ সময়তো ফেচবুকত এনেধৰণৰ প্ৰচাৰ চলোৱা হৈছিল যে তৰুণ গগৈ যদিহে মুখ্যমন্ত্ৰী হ'ব খোজে তেনেহ'লে বদৰুদ্দিন আজমল হয়তো উপ মুখ্যমন্ত্ৰী হ'ব, অসমৰ ৰাইজে কোনো ক্ষেত্ৰতেই বদৰুদ্দিন আজমলৰ অধীনত কাম কৰিব নোখুজিব। এনে অৱস্থাত জাতি মাটি ভেটিৰ কথা কৈ বিশেষকৈ ফেচবুকত চলোৱা প্ৰচাৰৰ ফলত অসমৰ গৰিষ্ঠ সংখ্যক জনসাধাৰণে দেখা গৈছিল বিজেপিৰ সপক্ষে ভোটদান কৰিছিল, অৰ্থাৎ বিজেপিৰ অন্যতম অস্ত্ৰ আছিল ফেচবুক। অসমত প্ৰদেশ কংগ্ৰেছৰ আই টি চেল আছেনে নাই আমি নাজানো, আই টি চেলত দৰমহা দিয়া কোনোবা কৰ্মচাৰী আছেনে নাই নাজানো, কিন্তু বিজেপিৰ নিজৰ এটা আই টি চেল আছে, আই টি চেলৰ সদস্য আছে। গুৱাহাটীত এটা সময়ত আই টি চেলৰ কাৰ্যালয় আছিল, এতিয়া আছে নাই সেই বিষয়ে মই স্পষ্ট নহয়। আই টি চেলৰ বিভিন্ন প্ৰান্তত সদস্য আছে। সেই বিজেপি এতিয়া সাংঘাতিক ধৰণে বিপদত পৰিছে এই আই টি চেল ফেচবুকক লৈ। এতিয়া ফেচবুকত ৰাজ্যৰ শেহতীয়া পৰিস্থিতিৰ ওপৰত ঘনে ঘনে আক্ৰমণ চলিছে বিজেপিৰ ওপৰত। হিমন্ত বিশ্ব শৰ্মা, সৰ্বানন্দ সোণোৱালক লৈ এনে কিছুমান কাৰ্টুন ওলাইছে যিবোৰ কাৰ্টুন আচলতে মুঠেই গ্ৰহণযোগ্য নহয়, খুবেই বেয়া কথা। ব্যক্তিগতভাৱে বিজেপিৰ বহু নেতাক আক্ৰমণ কৰা হৈছে, ব্যক্তিগতভাৱে বিজেপিৰ বহু সদস্যক আক্ৰমণ কৰিছে, আৰু এইখিনি বিভিন্ন শ্ৰেণীৰ ব্যক্তি, মই নকওঁ যে তেওঁলোক কেৱল কংগ্ৰেছী, সাধাৰণ শ্ৰেণীৰ লোককো বিজেপিক বিপদত পেলাইছে। এনে অৱস্থাত শোচকিত হৈ পৰিছে বিজেপি, আৰু বিজেপিয়ে শোচকিত হৈ পৰি আজি বিজেপিৰ আই টি চেলৰ এক বিশেষ বৈঠকৰ আহ্বান জনোৱা হৈছে। এয়া বিজেপিৰ আই টি চেলৰ বৈঠক, শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত আই টি চেলৰ বৈঠকত উপস্থিত আছিল হিমন্ত বিশ্ব শৰ্মা, ৰঞ্জিত দাস দেখা গৈছিল, কামাখ্যা প্ৰসাদ তাছা, দিলীপ শইকীয়াকো দেখা গৈছে। ইয়াত 126টা সমষ্টিৰ আই টি চেলৰ সদস্যসকলক মতা হৈছিল। বিজেপিয়ে ভাবিছিল যে আই টি চেলৰ সদস্যৰ কাৰণে তেওঁলোকে ফৰ্ম ফিলাপৰ নিৰ্দেশ দিছিল বা ফোন নম্বৰ দিছিল। তেওঁলোকে আশা কৰিছিল 500 বা 700 সদস্য আহিব, কিন্তু দেখা গ'ল প্ৰায় 1200 বা 1500 সদস্য আহিছে আই টি চেলৰ সদস্য। এই যে সদস্যসকল লিখিছে, এওঁলোকৰ কাম হৈছে বেছিকেলি এতিয়াৰ পৰা কাম হ'ব বিজেপিৰ সপক্ষে ফেচবুকত পোষ্ট দিয়া। বিজেপিৰ সপক্ষে এতিয়াৰ পৰা কাইলৈৰ পৰা আপোনালোকে নতুন অৱস্থা এটা দেখিব, দেখিব ফেচবুকত অনেক ঘনে ঘনে বিজেপিৰ সপক্ষে পোষ্ট চলিছে। এই 1500 ব্যক্তিয়ে বহি বহি বিভিন্ন প্ৰান্তত বা থিয় হৈ মোবাইলৰ পৰা অনবৰতে ফেচবুকত পোষ্ট দিব। কোনোবাই যদি বিজেপিৰ নেতৃত্বক গালি পাৰে, বিজেপিৰ নীতিক যদি গালি পাৰে, সেই ব্যক্তিজনক হয়তো ব্যক্তিগতভাৱে আক্ৰমণ কৰা হ'ব। এই আই টি চেলৰ ট্ৰেইনিং, এই আই টি চেলৰ যি অনুষ্ঠান হৈছিল ইয়াত ৰঞ্জিত দাস, হিমন্ত বিশ্ব শৰ্মা আদি উপস্থিত আছিল আৰু তেওঁলোকক ট্ৰেইনিং দিয়া হৈছিল। কিন্তু ট্ৰেইনিং দিয়াৰ পূৰ্বে কেমেৰা ভিতৰত সোমাইছিল যদিও আমাৰ কেমেৰা, ট্ৰেইনিঙৰ প্ৰাক মুহূৰ্তত কেমেৰা আমাৰ কেমেৰাক আঁতৰাই পঠিওৱা হ'ল। অকল আমাৰ নহয়, সকলো মিডিয়াৰ কেমেৰাক আঁতৰাই পঠিওৱা হ'ল। দেখা গৈছিল জয়ন্ত মল্ল বৰুৱাই সম্বোধন কৰি সভাত উপস্থিত থকা সাংবাদিকসকলক, ইলেক্ট্ৰনিক সাংবাদিকেই হওক, প্ৰিণ্ট মিডিয়াৰ হওক, কোৱা হৈছিল যে আপোনালোকে এতিয়া ওলাই যাওক, আমি এটা বিশেষ ট্ৰেইনিং দিম। কি ট্ৰেইনিং দিম নাজানো, ট্ৰেইনিং আমি বেলেগ বেলেগ ধৰণৰ ট্ৰেইনিং আমি দেখা পাইছোঁ, কিন্তু এইটো কি ট্ৰেইনিং নাজানো, এই ট্ৰেইনিঙৰ বিষয়ে সাংবাদিকক জনোৱা হোৱা নাছিল। আহক শুনো জয়ন্ত মল্ল বৰুৱাই ট্ৰেইনিং সংক্ৰান্তত কি কৈছিল। বিভিন্ন সংবাদ মাধ্যমৰ লগতে ছ'চিয়েল মিডিয়াতো খুব অৰ্গেনাইজড ৱেত এছামলোকে কাম কৰিছে। তাৰ বিপক্ষে আমাৰ কৰ্মীসকলে, আমাৰ এই সতীৰ্থ কৰ্মীসকলে অতি সুন্দৰভাৱে কাম কৰাৰ প্ৰয়োজনীয়তা আছে, আৰু সেইকাৰণে আমাৰ নেতৃত্বই আজি এই কথাটো অনুভৱ কৰি আপোনালোক সকলোকে নিমন্ত্ৰণ কৰিছে। তেখেতসকলে আপোনালোকক তেখেতসকলৰ বক্তৃতাৰ মাজেৰে মাৰ্গদৰ্শন কৰিব। তাৰ আগে আগে আপোনালোকক আমাৰ শান্তনু কলিতা ডাঙৰীয়াৰ এটা প্ৰেজেণ্টেশ্যনৰ জৰিয়তে ছ'চিয়েল মিডিয়াৰ প্ৰয়োজনীয়তা, কি ধৰণে ব্যৱহাৰ ইত্যাদি সকলো কথা আপোনালোকক সুন্দৰভাৱে এটা প্ৰেজেণ্টেশ্যনৰ জৰিয়তে জনাব। আমাৰ যিখিনি প্ৰেজেণ্টেশ্যন, সেইখিনি এটা আমাৰ দলৰ ভিতৰৰ বিষয়ে আৰু এটা টেকনিকেল কথা, গতিকে সেইকাৰণে দলীয় বা যি সংবাদ মাধ্যমৰ লোক ইয়াত আছে সেইখিনিক আমি
কিছু সময়ৰ কাৰণে যেতিয়া আমাৰ নেতাসকল আহিব আপোনালোকক পুনৰ আপোনালোকক ইয়ালৈ নিমন্ত্ৰণ কৰিম গতিকে আপোনালোকক বিনম্ৰতাৰে এইখিনি সহযোগ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ আচলতে জয়ন্ত মল্লবৰুৱাই তেওঁ বক্তব্যৰ জৰিয়তে কৈছিল যে যিসকল সাংবাদিক ইয়াৰ মাজত আছে যিসকল কেমেৰা পাৰ্চন আছে তেওঁলোক ওলাই যাব লাগে কিন্তু এটা ভিতৰুৱা দলৰ ভিতৰুৱা কথা আই টি চেলৰ ট্ৰেইনিং হ'ব তেওঁলোকে কৈছিল শান্তনু বুলি কলিতা নে কাৰোবাৰ নাম কৈছিল তেওঁ এটা বিশেষ প্ৰেজেণ্টেশ্যন দিব আৰু ইয়াৰ পিছত দীঘলীয়া সময় ধৰি ভিতৰত বহিছিল হিমন্ত বিশ্ব শৰ্মা ৰঞ্জিত দাস আদি আৰু প্ৰতিজনে পাঠ দিছিল কি পাঠ দিছিল নাজানো কিন্তু এটা কথা নিশ্চিত যে কাইলৈৰ পৰা 24 ঘণ্টাৰ পিছৰ পৰা পৰিৱেশ পৰিস্থিতি ফেচবুকত সলনি হ'ব ফেচবুকত এতিয়া বিজেপিৰ এনেধৰণৰ জয়গান হ'ব সেই জয়গান দেখি আপুনি ভাবিব অসমৰ জনসাধাৰণ পুনৰ বিজেপিৰ সপক্ষে আহি গৈছে নেকি কিন্তু আচলতে ফেচবুক ইউনিভাৰ্চিটিত জড়িত হৈ পৰিব আই টি চেলৰ এইসকল সদস্য প্ৰায় 1500 আই টি চেলৰ সদস্য আহিছে প্ৰতিটো সমষ্টিৰ পৰা আহিছে আমি এই বক্তব্য ৰখাৰ বাবে বা আই টি চেলৰ বিতং তথ্য আজি সদৰি কৰাৰ বাবে কাইলৈ পুৱাও যথেষ্ট আশাৰে মই ৰখি আছোঁ ফেচবুকক আমাক লৈ ট্ৰল কৰা হ'ব মোক লৈ গালি গালাজ কৰা হ'ব যে মই চব জানো নেকি বুলি প্ৰশ্ন কৰিব কিন্তু আমি ভিতৰত যি দেখিছিলোঁ সেয়া কথা আপোনালোকক দেখুৱাইছোঁ আৰু যদিও সাংবাদিকক ভিতৰত প্ৰৱেশ কৰিব দিয়া নাছিল কিন্তু দেখা গৈছিল ভিতৰত হিমন্ত বিশ্ব শৰ্মাই প্ৰশ্ন সুধিছিল কোন কোন অঞ্চলৰ পৰা কোন কোন আহিছে অৰ্থাৎ কিমান মানুহ কিমান সমষ্টিৰ পৰা আহিছে জানিব বিচাৰিছিল আমি এইবাৰ দেখুৱাম কোনটো সমষ্টিৰ পৰা কিমান মানুহ আহিছিল আই টি চেলৰ আৰু এই মানুহখিনি যথেষ্ট হিমন্ত বিশ্ব শৰ্মাই কিদৰে তেওঁলোকক সম্বোধন কৰিছিল আপোনালোকক অসম্বাদিত ৰূপত মই দেখুৱাব ওলাইছোঁ তিতাবৰ যোৰহাট হাজো লাহোৱাল তিনিচুকীয়া বা তামোলপুৰৰ বহুত মানুহ তামোলপুৰ আৰু ডুমডুমা চামগুৰি আৰু কোনোবা ৰখি গ'ল চাপাগুৰি বি পি এ ডি চাপাগুৰি আৰু কোকৰাঝাৰ পূব পশ্চিম ঠিক আছে আৰু ৰূপহী ভীম বটদ্ৰৱাটো হৈছে বোকাখাট বঢ়িয়া বিজনী বিজনী তাতে আৰু কোনোবা পূব গুৱাহাটী কৈছে পূব গুৱাহাটী উঠাইছিলে পশ্চিম গুৱাহাটী পূব গুৱাহাটী হৈ গৈছে পলাশবাৰী ছয়গাঁও বকুটো হৈ গ'ল বকু হৈ গৈছে গোটেইখিনি ঠিক আছে জালুকবাৰী হ'ল ঠিক আছে সকলোৰে নাম আমি আজি যিখিনি আহিছোঁ ৰেজিষ্ট্ৰেশ্যন হৈছে টেলিফোন নাম্বাৰ হৈছে গতিকে সকলোৰে লগত যোগাযোগ হৈ থাকিব আৰু ইয়াৰ পিছত যিদিনাখন গুৱাহাটীত যুৱ মৰ্চাৰ সমাৱেশ হ'ব সিদিনাখনটো একদম বানপানী যেনেকৈ মথাউৰি ভাঙি গ'লে পানী আহে নহয় তেনেকৈ আহিব লাগিব ঠিক আছে নহয় মথাউৰি ভাঙি গ'লে যেনেকৈ পানী পূৰা সোমাই আহে তেনেকৈ গুৱাহাটীত আহিব লাগিব ঠিক আছে চব পাৰিম নে নাই ঠিক আছে সকলোৱে ক'ব ভাৰত মাতা কি ভাৰত মাতা কি ভাৰত মাতা কি এই সভাখনৰ পৰা এটা কথা স্পষ্ট হ'ল যে কাইলৈৰ পৰা ফেচবুক আপুনি বিশ্বাস কৰিব নোৱাৰিব ফেচবুকক আপুনি বিশ্বাস কৰিলে অলপ 10 বাৰ চিন্তা কৰিব গতিকে এটা আই টি চিল আই টি চিলত 126টা সমষ্টিৰ প্ৰতিনিধি উপস্থিত আছে তেওঁলোকক প্ৰশিক্ষণ দিয়া হৈছে হিমন্ত বিশ্বৰ দৰে ব্যস্ত নেতা দীৰ্ঘ সময় ধৰি বহি আছিল ইয়াত উপস্থিত আছিল কিছু সময়ৰ পিছত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল স্বয়ং মুখ্যমন্ত্ৰীয়ে সকলো কাম কাজ বাদ দিয়ে আই টি চিলৰ বৈঠকত আহিছে গতিকে এই বৈঠকখন কিমান গুৰুত্বপূৰ্ণ হ'ব আপুনি মন কল্পনা কৰক এই বৈঠকৰ পিছত কাইলৈ পৰা ফেচবুকত যে আমি মতামত দিওঁ হয়তো আপুনি ভাবে আপুনি মতামত দিছে মই মতামত দিছোঁ আমি ভাবিও যে পিছত আমি দেখোঁ যে কেতিয়াবা মতামত দিয়াৰ পিছত আপোনাক হেঁপাহ পলুৱাই কুকুৰ মেকুৰীৰে বহুতে গালি পাৰি আছে আপুনি হতবাক হৈ পাৰে আপুনি ভাবে আপোনাৰ মতামতটো আচলতে ভুল আছে নেকি বিজেপিৰ বিৰুদ্ধে বা চৰকাৰৰ বিৰুদ্ধে মতামত দি আপুনি ভুল কৰিছে নেকি আপুনিতো ডিমৰেলাইজ হৈছে যে এনেবোৰ মতামত দিলে মোক মানুহে বেয়া পায় কিন্তু আচৰিত নহ'ব যে মতামত দিয়া মানুহবোৰ ইয়াৰে অধিকাংশই হ'ব এই আই টি চেলৰ এতিয়াৰ পৰা তেওঁলোকক ট্ৰেইনিং দি দিয়া হৈছে কাইলৈৰ পৰা আপুনি যদি চৰকাৰক গালি পাৰে চৰকাৰৰ হৈ
এওঁলোকে আপোনাৰ ওপৰত কমেণ্ট দিব, আপোনাৰ বিৰুদ্ধে মাত মাতিব, আৰু আপোনাৰ কিবা দুৰ্বলতা আছে নেকি বা আপোনাৰ কিবা পুৰণি আলোকচিত্ৰ যদি পাইছে তেনেহ'লে তাৰ ওপৰত তেওঁলোক লাগি পৰিব। ইয়াৰ বিনিময়ত তেওঁলোকক দৰমহা দিয়া হ'ব, খুব বেছি দৰমহা নহয়, সামান্য ধন। গতিকে এনেধৰণৰ পোষ্ট যদি সন্দেহজনক পোষ্ট দিখে, আপুনি প্ৰতিবাদ কৰাৰ উপায় নাই, খুব বেছি কমেণ্ট তলত দিব পাৰিব যে এইটো দৰমহা পোৱা পোষ্ট, সেইবুলি আপুনি লিখিব পাৰিব দৰমহা পোৱা পোষ্ট, সেইটোৱে যথেষ্ট। তাৰ ওপৰত যথেষ্ট কাজিয়া কজি লাভ নাই, সেই দৰমহাৰ পৰিমাণ নাজানো মাহেকত কিমান, মই জনামতে খুব বেছি টকা নহয়, এটা এটা পোষ্টৰ বিনিময়ত বোধহয় 15-20 টকাকৈ তেওঁলোকে পায়। গতিকে 15-20 টকাৰ বাবে ফেচবুকত তেওঁলোকে কাইলৈ এনেধৰণৰ আই টি চেলে আপোনাক আক্ৰমণ কৰিব পাৰে। সেই 15-20 টকা কমেণ্টক লৈ আপুনি মুঠেই চিন্তিত নহ'ব, যে নাভাবিব যে এয়া আচলতে আপোনাৰ বিৰুদ্ধে জনতাৰ ক্ষোভ, ইয়াৰ জনতাৰ ক্ষোভ নহয়, এক ৰাজনৈতিক দলৰ আই টি চেলৰ ক্ষোভ, ৰাজনৈতিক দলৰ নিৰ্দেশত এনেধৰণৰ বক্তব্য কৰা হৈছে। এই আই টি চেলৰ গ্ৰুপৰ এটা গ্ৰুপ বনোৱা হয়, হোৱাটছএপ গ্ৰুপ বনোৱা হয়, শীৰ্ষ নেতৃত্বৰ পৰা নিৰ্দেশ দিয়া হয় যে কাইলৈ তেজপুৰত আছুৰ সমদল আছে, গতিকে আপোনালোকে আছুৰ বিৰুদ্ধে যিমান পাৰে বাত ইয়াত কমেণ্ট দিয়ক, আৰু লগে লগে সকলোৱে লিখা আৰম্ভ কৰিব, আৰু সেইবোৰ দেখি আপুনি হতাশাত ভুগিব যে জনতা আচলতে আচুৰী আন্দোলনটোৰ বিৰুদ্ধে সকে লাগি উঠিছে নেকি, নাগৰিক সংশোধনী আইনৰ বিৰুদ্ধে গাঁৱে ভূঞে মহিলা ওলাই আহিছে, এইবোৰ আচলতে মিছা নেকি, কিয় ফেচবুকত ইমান বেয়াকৈ লিখিছে। গতিকে ফেচবুক বিশ্বাস কৰাৰ আগতে 10 বাৰ আপোনালোকে চিন্তা কৰিব। মই পুনৰ কৈছোঁ যে এই অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ৰঞ্জিত দাসো উপস্থিত আছিল। সভাৰ অন্তত যেতিয়া তেওঁলোক ওলাই আহিছিল, তেওঁলোকক সোধা হৈছিল যে আই টি চেলত কি শিকোৱা হৈছিল, কিন্তু তেওঁলোকে অলপ পৰোক্ষভাৱে উত্তৰ দিছিল সভাপতি ৰঞ্জিত দাস আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। তাৰিখত আমি সকলোৱে প্ৰত্যক্ষ কৰিছোঁ যে ছ'চিয়েল মিডিয়াক বহুত মিছইউজ কৰা হৈছে। ছ'চিয়েল মিডিয়াৰ যোগেদি যিমানবিলাক ইনফ্লেমেটৰী মেছেজ, হেড মেছেজ প্ৰেৰণ কৰা হৈছে বিভিন্ন ঠাইলৈ, যাৰ ফলশ্ৰুতিত বিভিন্ন ঠাইত হিংসাত্মক ঘটনা সংঘটিত হৈছে। গতিকে ছ'চিয়েল মিডিয়াই আগন্তুক দিনত যাতে ইতিবাচক ভূমিকা পালন কৰে, আৰু সেই লক্ষ্যৰে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলে নিষ্ঠাৰে কাম কৰিব। আমাৰ লক্ষ্য হ'ব অসমৰ উন্নয়ন, আমাৰ লক্ষ্য হ'ব অসমৰ বুকুত শান্তি, সম্প্ৰীতি, ভাতৃত্ব আৰু বন্ধুত্ব। আজি আমি ভাৰতীয় জনতা পাৰ্টিৰ ছ'চিয়েল মিডিয়াৰ কাৰ্যকৰ্তাসকলৰ প্ৰায় 1300 কাৰ্যকৰ্তাসকলক লৈ পেলাই আমি সভা অনুষ্ঠিত কৰিছোঁ, আৰু অসমৰ গোটেইকেইখন সমষ্টি 126টা সমষ্টিৰ পৰাই এই কাৰ্যকৰ্তাসকলে আহি পেলাই ইয়াতে অংশগ্ৰহণ কৰিছে, আৰু আমি আগন্তুক দিনত ছ'চিয়েল মিডিয়াৰ তেওঁলোকৰ কাম কেনেকুৱা হ'ব আৰু কেনেকুৱা ধৰণৰ মানুহৰ ভ্ৰান্তি বিভ্ৰান্তিসমূহ আঁতৰ কৰাৰ কাৰণে ছ'চিয়েল মিডিয়াৰ কাৰ্যকৰ্তাসকলক আমি আজি দায়িত্ব অৰ্পণ কৰিছোঁ। লগতে দলৰ যি নীতি আদৰ্শ সেইবোৰ আগুৱাই নিয়াৰ ক্ষেত্ৰতো তেওঁলোকক আমি আজি আহ্বান জনাইছোঁ। লগতে চৰকাৰখনে জাতি মাটি ভেটি কৃষ্টি ৰক্ষাৰ কাৰণে ইতিমধ্যে যিমানখিনি কাম কৰিলে সেই সমগ্ৰ কামৰ আজি আমি বিৱৰণ দিছোঁগৈ। সেইসমূহ বিৱৰণ তেওঁলোকে কাৰ্যকৰ্তাসকলে ৰাইজৰ মাজত প্ৰেৰণ কৰাৰ কাৰণে সুবিধা হ'ব বুলি আমি আশা ৰাখি আজি তেওঁলোকক মাতিছোঁ। আৰু লগতে অহা মাৰ্চ মাহত ভাৰতবৰ্ষৰ ভিতৰত প্ৰথমখন 5000তকৈও অধিক ছ'চিয়েল মিডিয়াৰ এক্টিভিষ্টক লৈ পেলাই এখন সন্মিলন কৰাৰ আজি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ৰঞ্জিত দাসে কৈছে চৰকাৰখনে জাতি মাটি ভেটি ৰক্ষাৰ বাবে যিমানবোৰ কাম কৰিলে সেইবোৰ কথা কোৱা হ'ব, কিন্তু আমি বুজি পোৱা নাই জাতি মাটি ভেটিৰ বাবে কি কৰিলে, জাতি মাটি ভেটিৰ বাবে তেওঁলোকে কি কৰিলে নাজানো, কিন্তু জাতি মাটি ভেটিক বিক্ৰী কৰি 2014 চনলৈকে অহা বাংলাদেশীক, হিন্দু বাংলাদেশীক নাগৰিকত্বৰ মৰ্যাদা দিব ওলালে, তৎসত্ত্বেও তেওঁলোকে আজিও জাতি মাটি ভেটি বুলি কয়। জাতি মাটি ভেটি কি শব্দ মই বুজি নাপাওঁ, তাতকৈ হিন্দু মুছলমান কাজিয়া এনেধৰণৰ শব্দ এটা তেওঁলোকে ৰাখি থোৱাহেঁতেন বেছি ভাল আছিল। শ্লোগানটো বদলাই দিব লাগিছিল, জাতি মাটি ভেটি নহয় হিন্দু মুছলমান কাজিয়া এনেধৰণৰ এটা শ্লোগান দিয়াহেঁতেনো শুনিবলৈ ভাল লাগিলেহেঁতেন। কিন্তু কিয় তেওঁলোকে বাৰে বাৰে আজিও জাতি মাটি ভেটি কি সাহসত কৈ থাকে সেই কথাটো আমি ধৰিব পৰা নাই। আচলতে ছ'চিয়েল নেটৱৰ্কিং ছাইডত বিজেপি নেতাৰ ওপৰত আক্ৰমণ চলোৱাৰ ঘটনাক লৈ পদ্ম হাজৰিকা যথেষ্ট চিন্তিত হৈছিল। চতিয়া সমষ্টিৰ বিজেপি বিধায়ক কেইদিনমানৰ পূৰ্বে অন্যান্য বিধায়কৰ সৈতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সাক্ষাৎ কৰি এই বিষয়ে অৱগত কৰিছিল, আৰু তাৰ পৰিণতিতেই আজি এইখন সভাৰ আহ্বান জনোৱা হৈছিল। পদ্ম হাজৰিকাই কি কৈছিল সিদিনা এবাৰ আপোনালোকক সোঁৱৰাই দিব বিচাৰিছোঁ। দুষ্কৃতিকাৰীয়ে পৰিকল্পিত ষড়যন্ত্ৰে আমাক টাৰ্গেট কৰি লৈ পেলাই যিখিনি পদক্ষেপ লৈ আছে তাৰ বিপৰীতে কঠোৰ পদক্ষেপ ল'বৰ কাৰণে আৰু ছ'চিয়েল মিডিয়াত অশালীন শব্দৰে যি এক সামাজিক বাতাৱৰণ নষ্ট কৰিবলৈ ওলাইছে, আমাৰ সামাজিক প্ৰমূল্যবোধ, ৰাজনৈতিক প্ৰমূল্যবোধ ধ্বংস কৰিবলৈ ওলাইছে, তেওঁলোকৰ বিপৰীতে আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ। হয়,
ইতিমধ্যে পদ্মহাজাই যি কথা কৈছিলে আইনগত ব্যৱস্থা ল'ব লাগে, এই বিজেপি যি বিজেপি ফেচবুকৰ ভাৰণে সাংঘাতিক নিৰ্বাচনী ভাল ফলাফল দেখুৱাইছিল, ফেচবুকক তেওঁলোকে অত্যন্ত ভৰসা কৰিছিল আৰু চৰকাৰ গঠন হোৱাৰ পিছত প্ৰতিজন বিধায়ক এম এল এক ফেচবুক একাউণ্টছ খুলিবলৈ দিছিল, টুইটাৰ একাউণ্টছ খুলিবলৈ দিছিল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক নিৰ্বাচনৰ সময়ত যেতিয়া ৰাহুল গান্ধীয়ে চকীদাৰ বুলি কৈছিল তেতিয়া বিজেপিৰ প্ৰতিজন মন্ত্ৰী বিধায়ক তেওঁলোকৰ সদস্যই নিজৰ নামৰ আগত চকীদাৰ শব্দটো লিখিছিল, এতিয়া চকীদাৰ নামটো তেওঁলোকে আগৰ পৰা প্ৰত্যাহাৰ কৰিছে। অৰ্থাৎ ছ'চিয়েল নেটৱৰ্কিং ছাইটক তেওঁলোকে কিমান ভাল পাইছিল বা কিমান তেওঁলোকৰ সহায়ক আছিল এইবোৰ কথাই প্ৰমাণিত কৰে। কিন্তু এতিয়া ছ'চিয়েল নেটৱৰ্কিং ছাইট তেওঁলোকৰ বাবে আতংকৰ কাৰণ হৈ পৰিছে। নাগৰিকত্ব সংশোধনী আইন আৰম্ভ হোৱাৰ পিছত বিভিন্নজনে ছ'চিয়েল নেটৱৰ্কিং ছাইটত মন্তব্য কৰিছে। ইয়াৰে মই কওঁ যে মই সকলো মন্তব্যক কেতিয়াও স্বাগতম নজনাওঁ। ইয়াৰ মাজত সীমা পাৰ হৈ গৈ কিছুমানে মন্তব্য ৰাখিছে, সীমা পাৰ হৈ কিছুমান কাৰ্টুন কৰিছে যিটো অসমীয়া সমাজৰ বাবে মুঠেই গ্ৰহণযোগ্য নহয়। আজি হিমন্ত বিশ্ব শৰ্মাই বিয়লি এক সংবাদমেলৰ আয়োজন কৰি ক'লে যে ফেচবুকত লিখা পোষ্টৰ বিৰুদ্ধে তেওঁলোকে গোচৰ লৈছিল, প্ৰায় 10 লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। সেই ফেচবুক যি ফেচবুক বিজেপিৰ বাবে আছিল আশীৰ্বাদ, আজি বিজেপিৰ বাবে সেই ফেচবুক হৈ পৰিছে অভিশাপ। কি কৈছিল হিমন্ত বিশ্ব শৰ্মাই বিয়লি সংবাদমেলত? ছ'চিয়েল মিডিয়া এক্টিভিটি যেতিয়া আমি মনিটৰ কৰিছিলোঁ 206 বা 206 এনেকুৱা আমি ছ'চিয়েল মিডিয়া পোষ্ট আমি পাইছিলোঁ য'ত নেকি আমাৰ আইন শৃংখলা বেয়া হোৱা, উৰা বাতৰি এই গোটেইখিনিৰ লগত এই 206 পোষ্ট 206 ব্যক্তিয়ে কৰা 206 পোষ্টৰ বিৰুদ্ধে আমি চৰকাৰে ব্যৱস্থা ল'বলগীয়া হৈছিলে। এই সংক্ৰান্তত আমি 28 কেছ ৰুজু কৰিছোঁ ফৰ অফেন্সিভ এণ্ড প্ৰভোকেটিভ ছ'চিয়েল মিডিয়া পোষ্ট। ইয়াতে এই ছ'চিয়েল মিডিয়াবিলাক আন্দোলনৰ লগত কোনো সম্পৰ্ক নাই, এইবিলাক ইনচাইটিং হেট্ৰেড ভায়লেন্স গণতান্ত্ৰিক আন্দোলনটোত যোনে যিমান ফেচবুক ছ'চিয়েল মিডিয়া টুইটাৰ পোষ্ট দিছে তাৰ লগত কোনো আমাৰ সম্পৰ্ক নাই, তাৰ বিপক্ষে কোনো কেছ ৰেজিষ্টাৰো কৰা হোৱা নাই। কিন্তু যিকেইটা প্ৰভোকেটিভ পোষ্ট আছিল য'ত সাম্প্ৰদায়িক সম্প্ৰীতি বিনষ্ট কৰিব পাৰে বা বিভিন্ন ধৰণৰ হিংসাত্মক কামৰ প্ৰতি ৰাইজক উচতনি যোগাব পাৰে বা একেবাৰে নিম্নমানৰ ৰুচিসম্পন্ন যিকেইটা ছ'চিয়েল মিডিয়া পোষ্ট আছিল তেনেকুৱা আমি 206 পোষ্ট আমি আইডেণ্টিফাই কৰিব পাৰিছিলোঁ আৰু তাৰ বিপক্ষে 28 কেছ আমি হাতত লৈছিলোঁ। এই 28 কেছৰ বিপৰীতে 10 ব্যক্তিক আমি গ্ৰেপ্তাৰ কৰিছিলোঁ, তাৰ 5 ব্যক্তিক লগে লগে জামিনত ৰিলিজ কৰি দিয়া হয় আৰু 5 ব্যক্তিক আমি জুডিচিয়েল বা কোৰ্টৰ প্ৰচিডিউৰলৈকে আমি তেওঁলোকক প্ৰেৰণ কৰোঁ। আই অপ'জ কেপ, ফাইন। আই অপ'জ চিফ মিনিষ্টাৰ, ফাইন। আই অপ'জ হিমন্ত বিশ্ব শৰ্মা, ফাইন। তাত কোনো প্ৰব্লেম নাই। কিন্তু জনতা ভৱনত কোনোবাই জুই লগাই যদি সেই জুই লাইভ কমেণ্টৰি দিয়ে ইন দেয়াৰ ফেচবুক পেজ উইথ আ ইনচাইটিং লেংগুৱেজ, সেইটো ক'ত পৰিব? গতিকে অসমৰ ভিতৰতে ভাৰতৰ ভিতৰতে এইটো কাৰণেই বেছি যে আন জেগাতো এনেকুৱা ঘটনাই নহয়। ইংলেণ্ডত আৰু জনতা ভৱন জ্বলাব কোনোবাই যাব নেকি? ঘটনা অসম ভাৰততে হয়, গতিকে ভাৰততে এনেকুৱা ব্যৱস্থা ল'বলগীয়া হয়। হিমন্ত বিশ্ব শৰ্মাই বিয়লি সংবাদমেলত জনাইছে 200 অধিক এনেকুৱা আপত্তিজনক ফেচবুকত পোষ্ট পোৱা গৈছে। হয়, সেইটো সত্য কথা। এতিয়া মই হিমন্ত বিশ্ব শৰ্মা বা বিজেপি নেতৃত্বক কিছুমান পোষ্ট দেখুৱাব বিচাৰিছোঁ যিবোৰ পোষ্টৰ সৈতে বিজেপিৰ সৈতে জড়িত একাংশ ব্যক্তি জড়িত আছে, যিসকলে নাগৰিকত্ব সংশোধনী আইন সংক্ৰান্তত বিৰোধিতা কৰিছে তেওঁলোকৰ বিৰুদ্ধে পোষ্ট লিখিছে। এই পোষ্টবিলাকৰ ভিতৰত অন্যতম হৈছে এইজন এজন ব্যক্তি এই বৰষাৰাণী বিষয়াৰ সম্পৰ্ক সংক্ৰান্তত বিৰূপ মন্তব্য কৰিছে। এই বৰষাৰাণী বিষয়া যেতিয়া বিজেপিৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আছিল তেতিয়া তেওঁলোকে কিন্তু বৰষাৰাণী বিষয়াৰ কথা লিখা নাছিল। এটা অনুষ্ঠানত বৰষাই নাচিছে, লগে লগে গালি গালাজ কৰা হৈছে যে এনেকুৱা পোচাক পিন্ধা মহিলাই নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে কি মাত মাতিব? ছ'চিয়েল নেটৱৰ্কিং ছাইটত বৰষাৰ পোচাকক লৈ আক্ৰমণ কৰা হৈছে। কোনোবাই পোচাকক লৈ আক্ৰমণ কৰিব পাৰে নেকি? এয়া বাৰু
বৰষাৰণী বিষয়াৰ ব্যক্তিগত জীৱন বা বৰষাৰণী আক্ৰমণ কৰা নাই, আমাক আক্ৰমণ কৰা হৈছে। আক্ৰমণ কৰাৰ কাৰণ এইটো যে এই অনুষ্ঠানত মাজে মাজে আমি চৰকাৰৰ সমালোচনা কৰিছোঁ, তাৰ বাবে অতনু ভূঞা জুবিন গাৰ্গো আক্ৰমণৰ লক্ষ্য হৈ পৰিছে। ছ'চিয়েল নেটৱৰ্কিং ছাইটত এনেধৰণৰ ফটো দি আমাকো আক্ৰমণ কৰিবলৈ চেষ্টা চলাইছে। তেওঁলোকে যদি বিচাৰে আৰু ধুনীয়া ধুনীয়া ফটো আছে, ফটো দিবলৈ সাজু আছে, মোক টুইটাৰ যোগে টুইট কৰিলে হ'ল, মই ফটো পঠিয়াই দিম। কিন্তু কথাটো হৈছে যে এই যে আক্ৰমণ কৰিছে, এয়া বাৰু আমাৰ ব্যক্তিগত ক্ষেত্ৰত আঘাত হনোৱা হোৱা নাই নেকি? এইসকল ব্যক্তিৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা ল'বনে? যে 200ৰ অধিক যে গোচৰ ৰুজু কৰিলে, সেই গোচৰত এনে ব্যক্তি আছেনে যিসকলে চৰকাৰৰ বিৰুদ্ধে, চৰকাৰৰ সপক্ষে মাত নবতা? মই চৰকাৰৰ বিৰুদ্ধে কোনো মন্তব্য কৰা নাই, চৰকাৰৰ ভুল ত্ৰুটিবোৰ দেখুৱাব বিচাৰিছোঁ। নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰি মই চিঞৰি চিঞৰি মঞ্চত যোৱা নাই, কিয়নো মোৰ নিজস্ব এখন প্লেটফৰ্ম আছে, যি ক'বলগীয়া আছে অনুষ্ঠানত ক'ম। মঞ্চত গৈ চিঞৰি মই শ্লোগান দিয়াৰ দৰকাৰ নাই, যি ক'বলগীয়া আছে নিজৰ প্লেটফৰ্মত নিজৰ কথাখিনি ক'বলৈ সুযোগ পাইছোঁ। গতিকে এনে ব্যক্তিক আক্ৰমণ কৰে জুবিন গাৰ্গ, যি জুবিন গাৰ্গে অতি সহজ সৰলভাৱে এই নাগৰিকত্ব আইনখনৰ বিৰোধিতা কৰিছে, নিৰ্বাচনৰ আগতেও কৰিছিল, নিৰ্বাচনৰ সময়ত তেওঁ গীত গোৱা নাছিল বিজেপিৰ সপক্ষে, অথচ সৰ্বানন্দ সোণোৱাল চৰকাৰ আহোঁতে এই জুবিন গাৰ্গে গুৰুত্বপূৰ্ণ ভূমিকা পাইছিল আৰু জুবিনৰ গীতক লৈ বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰৰ একদম অন্যতম অস্ত্ৰ হিচাপে লৈছিল। কিন্তু বিগত লোকসভা নিৰ্বাচনৰ সময়ত জুবিন গাৰ্গে তেওঁলোকে গীত গোৱাৰ পৰা বিৰত আছিল, জুবিন গাৰ্গ স্থিতিত অটল আছিল, যাতে কোনো ক্ষেত্ৰতে নাগৰিকত্ব সংশোধনী বিধেয়কখন নামানে, তেতিয়া কেপ মানা নাছিল। আৰু এতিয়া সেই জুবিন গাৰ্গক আক্ৰমণৰ লক্ষ্য হিচাপে পাইছিলোঁ, আমাক আক্ৰমণ কৰক, আমি গুৰুত্ব নিদিওঁ। জুবিন গাৰ্গে মদৰ নিশাত মদৰ বাতৰিৰ মজিয়াত শুই যায়, কিবা আকাশ জঁপিয়াই যায়, এনেধৰণৰ লাইট পষ্টতো এনেধৰণৰ মন্তব্য কৰি জুবিন গাৰ্গক অপমান কৰা হৈছে। এই যে ব্যক্তিসকলে কৰিছে, এইবোৰ বিজেপিৰ আই টি চেলৰ সদস্য নেকি? আমি সুধিব বিচাৰিছোঁ, এই সদস্যসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব নেকি? বৰষাৰণী বিষয়া বা নিশিতা গোস্বামীয়ে স্পেইনলৈ যাওঁতে এনেধৰণৰ পোচাক পিন্ধি বাহিৰলৈ ওলাই আহিছে, লগে লগে ইয়াকো কাঢ়িছে, অসমীয়া জীয়ৰীয়ে অসমীয়া সংস্কৃতি ৰক্ষা কৰাৰ সময়ত এয়া অসমীয়া শিপিনীয়ে যে তাঁতশালত বোৱা সাজপান পৰিধান কৰিছে, জয় অসম, এইদৰে আক্ৰমণ কৰাইছে। এয়া নীতিশিক্ষাৰ বিৰুদ্ধে নেকি? ইয়াৰ বিৰুদ্ধে গোচৰ ৰুজু হ'বনে? সেই প্ৰশ্নটো মই বিজেপি নেতৃত্বক সুধিব বিচাৰিছোঁ। কাইলৈৰ পৰা যিহেতু এনেধৰণৰ আক্ৰমণ সংঘটিত হ'ব, এনেধৰণৰ আক্ৰমণ এইসকল শিল্পী বা এইসকল ব্যক্তিৰ বিৰুদ্ধে যদি হয়, তেনেহ'লে ছ'চিয়েল নেটৱৰ্কিং ছাইটত চলিলে তেওঁলোকৰ বিৰুদ্ধে আক্ৰমণ কৰিব পৰা যাবনে বা তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিব পৰা যাব নাই, সেই বিষয়েও হিমন্ত বিশ্ব শৰ্মাই ভৱিষ্যতে স্পষ্টীকৰণ দিব বুলি আমি আশা কৰোঁ। আজিৰ দিনটো বিজেপিৰ কাৰণে আটাইতকৈ বেয়া দিন বুলি ক'লে ভুল কোৱা নহয়। এটাৰ পিছত এটাকৈ ৰাজ্য, এখনৰ পিছত এখনকৈ ৰাজ্য বিজেপিয়ে শেহতীয়াভাৱে হেৰুৱাইছে। আচলতে হেৰুৱাইছিল হাৰিয়ানাত, কিন্তু দুষ্মন্ত চৌতালাৰ দলৰ লগত মিলি চৰকাৰ গঠন কৰিলে। কিন্তু আজি তেওঁলোকৰ বাবে আটাইতকৈ বেয়া খবৰ এইটোৱেই যে ঝাৰখণ্ড ইলেকশ্যন তেওঁলোকে হেৰুৱালে। ঝাৰখণ্ড বিজেপিৰ দখলত আছিল, কিন্তু আজি ঝাৰখণ্ডত বিজেপিয়ে ফলাফল জিকিব নোৱাৰিলে। ঝাৰখণ্ড মুক্তি মৰ্চা, কংগ্ৰেছ আৰু লালু প্ৰসাদৰ দল আৰ জে ডিয়ে মিলি চৰকাৰ গঠন কৰিলে, ক্লিন মেজৰিটি তেওঁলোকে পালে। আৰু বিজেপিয়ে তেওঁলোকৰ আসনৰ সংখ্যা 25ৰ তলত সীমিত ৰাখিবলগীয়া হ'ল, য'ত 81খন আসনৰ এই ঝাৰখণ্ডত বিজয়ী হ'বলৈ হ'লে, চৰকাৰ গঠন কৰিবলৈ 41খন আসনৰ প্ৰয়োজন হ'ব। কংগ্ৰেছ, ঝাৰখণ্ড মুক্তি মৰ্চা আৰু আৰ জে ডিৰ যি মিত্ৰতা আছিল, সেই মিত্ৰতা পোষ্ট ইলেকশ্যন আছিল, নিৰ্বাচনৰ পূৰ্বৰ মিত্ৰতা আছিল। এয়া নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ বাহিৰৰ দৃশ্য মন কৰক। নতুন দিল্লীস্থ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ কাৰ্যালয়ত এইদৰে নৃত্য ফটকা ফুটিছে, নাচ চলিছে তেওঁলোকৰ মাজে। আচলতে এই গোটেই কেপ অনাৰ পিছত, ক্ষমা কৰিব, নাগৰিকত্ব সংশোধনী আইন অনাৰ পিছত এইখন আছিল, এই নিৰ্বাচন আছিল যথেষ্ট তাৎপৰ্যপূৰ্ণ, কিয়নো প্ৰধানমন্ত্ৰী মোদীয়ে 9খনৰ পৰা 10খন নিৰ্বাচনী সভাত ঝাৰখণ্ডত অংশগ্ৰহণ কৰিছিল আৰু প্ৰতিখন নিৰ্বাচনী সভাত তেওঁ বক্তব্য ৰাখিছিল নাগৰিকত্ব সংশোধনী আইন। এতিয়া চাওক, বিজেপি শাসিত অঞ্চল আৰু বিজেপি শাসন নকৰা অঞ্চলৰ মেপত আমি দেখুৱাইছোঁ, বিজেপি শাসিত অঞ্চলৰ সংখ্যা ক্ৰমাৎ হ্ৰাস পাইছে, এয়া বিজেপিৰ কাৰণে বেয়া লক্ষণ। এই বেয়া লক্ষণৰ সময়তেই প্ৰধানমন্ত্ৰী মোদী বা অমিত শ্বাহৰ অহংকাৰক লৈ সকলোৱে সমালোচনা কৰি থকা অৱস্থাতেই এই মুহূৰ্তত প্ৰশ্ন হৈছে ৰাজ্যৰ চৰকাৰৰ নেতৃত্বৰ, সৰ্বানন্দ সোণোৱালেই হওক, হিমন্ত বিশ্ব শৰ্মাই হওক, ৰঞ্জিত দাসৰে হওক, তেওঁলোকো অহংকাৰত আছে নেকি যে তেওঁলোকে অহংকাৰ বাদ দি জনতাৰ কাষলৈ বাট চাপি যোৱাৰ পৰিৱৰ্তে ফেচবুক যোগে জনতাৰ বাহ বাহ লৈ তেওঁলোকে কি কৰিব পাৰিছে? এতিয়াও ভাবিছে নেকি আকৌ ফেচবুকৰ জৰিয়তে আকৌ প্ৰচাৰ চলাই জনতাক তেওঁলোকে বিপথে পৰিচালিত কৰিব পাৰিব? আজি মুখ্যমন্ত্ৰী হ'ব হেমন্ত চোৰেন, হয়তো দেশৰ অন্যতম শেহতীয়া কনিষ্ঠ মুখ্যমন্ত্ৰীৰূপে তেওঁ পৰিগণিত হ'ব। আৰু ঝাৰখণ্ডৰ এই নিৰ্বাচনী ফলাফল বিজেপিৰ বাবে এক শিক্ষা বুলি ক'লে ভুল কোৱা নহ'ব। ঝাৰখণ্ডৰ নিৰ্বাচনী ফলাফলৰ পিছত বিভিন্ন ৰাজনৈতিক দলৰ প্ৰতিনিধিয়ে সমগ্ৰ ঘটনা সংক্ৰান্তত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। কেনেধৰণৰ প্ৰতিক্ৰিয়া আমি জানি লওঁ। সমজ চুকে ভাৰতীয় জনতা পাৰ্টিৰ চেহেৰা কিয়া হে
मुखौटे के पीछे क्या है। यह पांचवा चुनाव है जो एक साल में, इस साल में वो हारे हैं, आगे दिल्ली भी हारेंगे जो आने वाला समय है उसके अंदर। आज परिस्थिति ऐसी है कि देश की जनता जानना चाहती है समस्याओं का समाधान। आप केवल पाकिस्तान, मुसलमान, धर्म, आतंकवाद पर लोगों को कितना करेंगे, लोग भी सुन सुन के ऊब चुके हैं। लोग बुड़बक नहीं है, अकलमंद हैं, भोले होंगे। आपने भोले बाजी में उनके शुरू शुरू में जब भोले थे तो आपने बेवकूफ बनाया, लेकिन वो समझ गया कि अरे हमारा तो बेवकूफ बन रहा है। तो आज बेरोजगारी की समस्या है, महंगाई की समस्या है, लड़कियों के साथ जो जघन्य अपराध हो रहे हैं, कांड हो रहे हैं, वह समस्या है। ये सारी चीज़ें हैं जिसका जवाब देना चाहिए, लेकिन आप केवल दूसरे विषयों पर भटकाते हैं और जो मुख्य मुद्दे हैं उनके ऊपर नहीं आते हैं। नतीजा इसी का परिणाम है कि आपने देखा होगा कि झारखंड की जनता ने भी समझा कि इनकी बातें और नारों में कोई दम नहीं है जो भाजपा के नेता बोलते हैं। और वहाँ पर जिस तरह से समाज का हर वर्ग परेशान था झारखंड में, चाहे किसान हो, चाहे मजदूर हो, चाहे आदिवासी हो, चाहे आम आदमी हो, चाहे युवा हो, चाहे शिक्षक हो, सब परेशान थे, चाहे दुकानदार हो, इसलिए सबने जो है भाजपा के खिलाफ वोट दिया और नई सरकार वहाँ पर लाई, जो एक बहुत अच्छी चीज़ है। NRC की हार हुई है, वहाँ पे सिटीजनशिप अमेंडमेंट की हार हुई है। BJP को समझना चाहिए, प्रधानमंत्री को समझना चाहिए, ये एक अलहदा तरीके का देश है। यहाँ पे फिरका परस्ती और कम्युनलिज्म टेम्परेरी तो रह सकता है, परमानेंट नहीं रह सकता है। आपने 370 किया था, नतीजा हरियाणा में आपने देख लिया, ज़बरदस्ती सरकार बना ली आपने। अब पूरे देश के अंदर NRC की बात की, अमित शाह जी ने पार्लियामेंट में कहा कि हम पूरे देश में लागू करेंगे, उसका नतीजा आपने झारखंड के अंदर देख लिया। झारखंड के अंदर अमित शाह जी भाषण दे रहे हैं कि राम मंदिर हम बनाएंगे 4 महीने के अंदर। प्रधानमंत्री कह रहे हैं हम कपड़ों से पहचान लेते हैं आतंकवादियों को। आप समझते हैं कि इन बयानात पे आपको वोट पड़ेगा? आप कुछ दिन लोगों को बहका सकते हैं। सत्ता से बड़ा देश होता है, राजनीतिक दल से बड़ा देश होता है। अब कम से कम हरियाणा और झारखंड और महाराष्ट्र के बाद ये बात अगर BJP की समझ में आ जाए तो बहुत अच्छा है। वहाँ की जो सरकार है वो दिल्ली से चल रही थी, ये सब जगह फैला हुआ था। दूसरी चीज़, देश भर में एक सूबा है जहाँ एक ट्राइबल मुख्यमंत्री बन सकता है, तो वहाँ उन्होंने नॉन ट्राइबल बनाया, और बाकी जो है वो यानी CAA और एक से एक यानी काम जो शुरू किया, वहाँ लंचिंग वहाँ बहुत हुआ है। इन सारी चीज़ों का एकुमुलेट असर हो करके मैं सोचता हूँ कि इतनी सीटें उनको कैसे मिल गई, अजब गजब है। उन्हें बहुत बुरी तरह से पराजित होना था। वो जन विरोधी नीतियाँ जो सरकार की रही, मूलतः CNTSPT एक्ट रहा, भूमि अधिग्रहण बिल रहा, यहाँ पर जितने योजनाएं हुई सरजमी पे कुछ भी नहीं पहुंचा, कुछ भी नहीं। जो ये राज बनने के बाद एक इंडस्ट्रियल स्टेट था, ये पूरा औद्योगिक राज था, आज 10,000 उद्योग बंद हो गए। ये मैं नहीं कहता हूँ, ये चैम्बर ऑफ कॉमर्स का स्टेटमेंट है। तो रोजगार कहाँ गए? कोई हमारा मिनरल बेस पॉलिसी नहीं बना, रोड मैप नहीं बना, सारे यहाँ खदान जो है पूंजीपतियों को भेज दिया, एक लोग को रोजगार नहीं मिला। तो किसी क्षेत्र में देख जाइए, किसी क्षेत्र में देख जाइए, किसानों से जुड़ा हुआ सा, कोई माने या नहीं माने, 22 लोग भूख से जिस राज में मर जाए, जहां हमने कानून, भोजन का कानून बनाया था ना UPA सरकार में, मैं उसको नोटिस करने को तैयार नहीं है, उसको एड्रेस करने को तैयार नहीं है, झूठ सच उस पर बयान दे रहा है। 24 लोग लिंचिंग सब यहीं से शुरू हुआ, 24 लोग को घेर करके मॉब ने मार दिया। तो ये सारी चीजें आपको लगता था कि कितना पथलगढ़ी के नाम पे जो यहां सारी घटनाएं हुई कि पथलगढ़ी और उग्रवादी दोनों को एक साथ मिला दिया, जबकि वो परंपरागत चित था। ये सब चीजें आप जमा होते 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 इस सरकार के खिलाफ, इसलिए दर्जनों बार प्रधानमंत्री आए, पूरा सेंट्रल कैबिनेट आया, इनके जो झूठ सच के
मुद्दे थे उसी पे भाषण देते रहे। ये নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ যেতিয়া বিতৰ্ক চলি আছিল সেই সময়তে ঝাৰখণ্ডৰ নিৰ্বাচনী প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু নিৰ্বাচনী প্ৰক্ৰিয়া চলি থকাৰ মাজতেই নাগৰিকত্ব সংশোধনী আইন অনা হ'ল আৰু নাগৰিকত্ব সংশোধনী আইন অনাৰ পিছত বিজেপিয়ে ঝাৰখণ্ডত এই ইয়াক প্ৰধান ইছ্যু হিচাপে লৈছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অথবা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ঘনে ঘনে ঝাৰখণ্ডৰ নিৰ্বাচনী সময়ত প্ৰচাৰ চলাইছিল নাগৰিকত্ব সংশোধনী আইনৰ বিষয়ে, কৈছিল যে ইয়াৰ ফলত হিন্দু সুৰক্ষিত হ'ব। আচলতে বিজেপি নেতৃত্বই ভাবিছিল এই হিন্দু মুছলমানৰ ৰাজনীতিয়ে ঝাৰখণ্ডত বিশেষ প্ৰভাৱ পেলাব আৰু হিন্দুবোৰ একত্ৰিত হৈ বিজেপিৰ সপক্ষে যাব। আৰু তেওঁলোকে কেৱল ঝাৰখণ্ডতে নহয়, পৰৱৰ্তী সময়ত নতুন দিল্লীত যি নিৰ্বাচন আছে সেই নিৰ্বাচনতো একেধৰণে বিজেপিক লাভান্বিত হ'ব বুলি আশা কৰিছিল। কিন্তু ঝাৰখণ্ডৰ নিৰ্বাচনী ফলাফলৰ পিছত বিজেপি নেতৃত্ব কিছু পৰিমাণে হ'লেও চিন্তিত। তেওঁলোকে হয়তো সপোনতো ভবা নাছিল যে নাগৰিক সংশোধনী আইন অনাৰ পিছতো এনেধৰণৰ ফলাফল হ'ব। অৱশ্যে বিজেপিয়ে এতিয়া স্পষ্টীকৰণ দি কৈছে যে ঝাৰখণ্ডৰ নিৰ্বাচনী প্ৰক্ৰিয়া চলি থকাৰ মাজতেই আচলতে নাগৰিকত্ব সংশোধনী আইন আহিছিল আৰু নাগৰিকত্ব সংশোধনী আইন অহাৰ পিছত কেইটামান পৰ্যায়ৰ ভোটগ্ৰহণে বাকী আছিল। যি কি নহওক, ৰাষ্ট্ৰীয় পৰ্যায়ৰ বিভিন্ন নেতাই এটা দাবী কৰে যে নাগৰিকত্ব সংশোধনী আইন অনাৰ বাবেহে ঝাৰখণ্ডত আচলতে বিজেপিৰ পতন ঘটিল। বিজেপিয়ে ঝাৰখণ্ডত চৰকাৰ গঠন কৰিব নোৱাৰাৰ মূল কাৰণ হিন্দু মুছলমানৰ ৰাজনীতি কৰি নাগৰিকত্ব সংশোধনী আইন অনাটোৱেই। কি কৈছিল ৰাজনীতিবিদসকলে, নাগৰিকত্ব সংশোধনী আইনক ঝাৰখণ্ডৰ নিৰ্বাচনৰ সৈতে কিয় তুলনা কৰিছিল, সেই কথা অসমৰ বা আমি প্ৰতিজনে জনাটো প্ৰয়োজন যে ইয়াৰ প্ৰভাৱ অসমৰ ৰাজনীতিটো অদূৰ ভৱিষ্যতে পৰিব নেকি। ৰাজনীতিবিদৰ ভাষ্য আছিল এনেধৰণৰ। पूरे देश में प्रदर्शन हो रहा है, हम नहीं चाहते कि हिंसा हो मगर कई जगह हिंसा हो भी रही है और बहुत से नौजवानों ने अपनी जान भी खो दी है, तो पूरा देश उसको नकार रहा है। मैं तो कह रही हूँ कि ये उससे भी पहले हो रहा है। लोगों में पहला तो डर इस राज्य सरकार से और केंद्र सरकार के जो अभी हाल के दिनों में निर्णय आए हैं सीए के ऊपर में, जो प्रधानमंत्री जी कल रामलीला मैदान में कहते हैं कि कहीं दूर दूर तक एनआरसी नहीं है, लोगों को डरने की जरूरत नहीं। और विगत 10 तारीख को लोकसभा में गृहमंत्री जी पूरे दावा के साथ कहते हैं कि ये सीएम भी तो मेरे पास अभी है और मैं एनआरसी लाऊंगा और इसे सदन में लाऊंगा। यही बातें उन्होंने 11 तारीख को फिर से दोहराया राज्यसभा में और 12 को जब ये एक्ट बन गया उसके बाद तो क्लियर हो गया था ना मामला कि लोगों को संविधान को बचाना है, लोगों को अपनी पहचान बचानी है। और उसका पहला इस एक्ट के पास होने के बाद पहला रेफरेंडम झारखंड ने दिया है पूरे देश को एक संकेत के तौर पे। सिटीजनशिप अमेंडमेंट बिल और एनआरसी का विषय कोई चुनावी मुद्दा नहीं है, वो राष्ट्र की सुरक्षा, एकता और अखंडता का मुद्दा है। हम उस पर राजनीति नहीं करना चाहते, परंतु वो बीच में ही आया था, तब तो आधे से ज़्यादा चुनाव हो चुके थे, इसलिए उसका राजनीति से जहाँ संबंध जोड़ना भी उचित नहीं है। फिर भी मैं कहना चाहूँगा, हमारी राज्य सरकार ने जो अच्छा काम किया था, केंद्र की लोकप्रियता थी, इसी कारण से मैं मानता हूँ कि मत समर्थन हमारा बढ़ा है। परंतु स्थानीय समीकरणों और गठबंधन की इक्वेशंस के चलते हुए शायद हम उसे सीटों में उतने परिवर्तित करते हुए दिखाई नहीं पड़े अभी तक की जो स्थिति। जिस कानून का नए नए तरीके से इंट्रोड्यूस करने की कोशिश कर रहे हैं, थोपने की कोशिश कर रहे हैं, ये सारा ये सभी का रिजल्ट ये है। गवर्नमेंट मोटिव इज वेरी क्लियर दैट पॉइंट ऑफ टाइम व्हेन 370 हैज हैपेंड, कश्मीर रिविजन हैज हैपेंड, दे आर एमिंग ऑन हरियाणा एंड महाराष्ट्र इलेक्शन, बट पीपल रिजेक्टेड दैट। Now also, just before Jharkhand election, what is the hurry of making this bill without discussing? Because the parliamentarian asked for a select committee, at least have a fruitful discussion. They didn't agree that. They want to hurry it up. For what? For Jharkhand election. Eyeing on Jharkhand election only. Now the people are realizing these people are not interested to save the problems of the common people like unemployment, price rise and farmers' distress, and the economic slowdown. They are only interested to divide the people, to divert the attention of real issues. Now the people are realizing that. Last question. झारखंड ने एक संकेत दिया, अभी तक जितने राउंड की गिनती हुई है फासला काफी बड़ा है,
नॉन बीजेपी गवर्नमेंट हेमंत जी के नेतृत्व में आरजेडी कांग्रेस इनकी बनने जा रही है। हम 7 सीटों पर चुनाव लड़े, संभवतः हम 5 से 6 सीटें जीत रहे हैं, तो जाहिर तौर पर झारखंड ने संकेत दिया और वो संकेत है कि एरोगेंस की राजनीति, हर धर्मिता की राजनीति नहीं चलेगी। लोग जन सरोकार के मुद्दों पर पुनर्वापसी चाहते हैं, अपनी थाली देख रहे हैं, अपने पड़ोस में अमन चैन देख रहे हैं, रोजगार के सवाल पूछ रहे हैं। मैं समझता हूं ये संकेत सीधे बीजेपी की टॉप लीडरशिप को है। आपका जो भी हर धर्मिता में अपने सीए एनआरसी वगैरह सोचा ना, जनता को रोटी रोजी के सवाल चाहिए, वो इन चीजों में उलझ करके अपनी जिंदगी तबाह होते हुए दिखना नहीं चाहती। ये संकेत समझ लें, जल्द से जल्द तो बेहतर सर। আপনার সাই আছে ডিওয়াই 365 এর এই অনুষ্ঠান 24 ঘন্টা। বিটিএডি মুরব্বী বিটিসির প্রধান হাগ্রামা মহিলে এটা দুই নাও দুই ভরি। হাগ্রামা মহিলের বিটিএডিত এনে এটা অঞ্চল যত যথেষ্ট সংখ্যক হিন্দু বাংলাদেশী শরণার্থী আছে, শরণার্থী আজি তারিখ যেহেতু নাগরিকত্ব সংশোধনী আইন ইতিমধ্যে হয়ে গেল, সেইখিনিয়ে নাগরিকত্ব পাব। গতিকে এনে অবস্থাত হাগ্রামা মহিলে কোনো ক্ষেত্রতে নাগরিকত্ব সংশোধনী আইনের বিরোধিতা করব নয়। আনহাতে বিটিএডিত যথেষ্ট সংখ্যক মূলসুঁতির অসমীয়া মানুষ আছে, চাহ বাগিচার মানুষ আছে, ধর্মীয় সংখ্যালঘুর লোক আছে, যিসকলে নাগরিকত্ব সংশোধনী আইনের যথেষ্ট বিরোধিতা করেছে, গতি সেই সকলের বিরুদ্ধে যাব নয়। গতি দুই নাও দুই ভরি। এনে অবস্থাত যেহেতু বিটিএডির নির্বাচন আহি আছে, গতি এবার নবশরণীয়ার দলে তাত প্রতিদ্বন্দ্বিতা করেছে, এটা সময় নবশরণীয়া আলফার দুধর্ষ সদস্য আছিল, সেই নবশরণীয়াক প্রতিহত করবলে এটা হাগ্রামা মহিলার আশ্রয় লৈছে আলফা নেতা অনুপ চেতিয়াক। অনুপ চেতিয়া এটা মুক্তিভাবে হাগ্রামা মহিলার হয়ে প্রচার চলাইছে, আনকি অনুপ চেতিয়ায় নাগরিকত্ব সংশোধনী আইনের উপর বক্তব্য রাখবলে গৈ হাগ্রামা মহিলারই মুখপাত্রর দরে বক্তব্য রাখিছে বিটিডি অঞ্চলত। রাজনীতির ক্ষেত্রত তেও যদি কেন্দ্রীয় সরকারের পর অনুদান নাপায়, অসম সরকারের পর অনুদান নাপায়, তেতিয়ালে তেও এই প্রশাসনটো চলুয়াটো অসুবিধা হব। আর সেইটো কারণেই অনিচ্ছা সত্ত্বেও তেওঁ আমার আগত ব্যক্ত করেছে, কালিও ব্যক্ত করেছে, আগেও ব্যক্ত করেছে, অনিচ্ছা সত্ত্বেও কিন্তু তেওঁ এই কার সপক্ষে বা নীরবে থাকিবলগীয়া হয়েছে। পরিস্থিতিয়ে তেওঁক বাধ্য করেছে, রাজনীতিয়ে তেওঁক বাধ্য করেছে, কারণ এই বিটিসি অঞ্চলের রাইজর কথা চিন্তা করিয়েই তেওঁ নিরপেক্ষভাবে বা মনো হয়ে থাকিবলগীয়া হয়েছে। এইটো মানে এইটো নহয় তেওঁ অন্তরত যেখানে খুব কিছুমান কথা নেতৃত্ব যেতিয়া থাকে বা ক্ষমতাত যেতিয়া থাকে কিছুমান মনের কথা খুলি পেলায় কব নোৱাৰা এটা পরিস্থিতি সৃষ্টি হয়। গতি এই ক্ষেত্রে এই কথা ধরে ললে ভুল হব যে সম্পূর্ণ সমর্থন করেছে এই আইনখনক। সিটিজেনশিপ এমেন্ডমেন্ট অ্যাক্ট আজি আইনত কিবা করলে তো সেইখিনি কথা মই কোৱা নাই, চুপচাপ আছে, যেহেতু এই কোর্টত যাব আমি আগরপরে জানো এই খেস টেস দিয়াতে লম্বা চড়া হব বলে কোর্ট একবারই হয়। ভাল বস্তু পাব হলে অল্প ঠান লাগে, অল্প সময় লাগে। তেনক আমার হবলগা এক নাই, মুঠতে আমি যেহেতু এই এতিয়া সুপ্রিম কোর্টের বিচারের উপর নির্ভর করে আছে, সুপ্রিম কোর্টে যে করে সেইটাই হব। এটা মই ভাব সুপ্রিম কোর্টের যে জাজমেন্ট, সেই জাজমেন্ট আপনাদের এই বাবরি মসজিদ আর রাম মন্দির যে করেছে কোনো গন্ডগোল নোহাকে সুপ্রিম কোর্টে এনেকাই বিচার করেছে, কোনো গন্ডগোল হওয়া নাই, হয় না নয়? সুপ্রিম কোর্টে এনেকই জাজমেন্ট দিলে যে এইফালেও বিয়া নাপায়, এইফালেও বিয়া নাপায়। এই জাজমেন্ট আমার খা সিটিজেনশিপ এমেন্ডমেন্ট অ্যাক্ট ইয়ার উপরতো নিশ্চয় সুপ্রিম কোর্টে এনেকুৱা জাজমেন্ট নিশ্চয় দিব। নাগরিকত্ব সংশোধনী আইনক কেন্দ্র করে রাজ্যজুড়ি এনেকৈ প্রতিবাদ হব বলে রাজ্যিক বিজেপি নেতৃত্বের সপনত ভবা নাছিল। ভাবিছিল সুদূর অসম ছাত্র সন্থায় প্রতিবাদ করব, সীমিত সংখ্যক লোক আহিব, অখিল গগৈ প্রতিবাদ হব, সীমিত সংখ্যক লোক আহিব, কিন্তু এনে ধরনের গাঁয়ে ভূঁয়ে সাধারণ শ্রেণীর লোক, অসমীয়া লোক ওলাই আহিব সেই কথা সপনত ভবা নাছিল। সেই বিষয়ে ব্যাখ্যা আগবাম, কিন্তু তার আগতে নতুন দিল্লি যাওঁ বলক। নতুন দিল্লির যন্তর মন্তরের সম্মুখত দেওবারে
প্রতিবাদ করেছিল উত্তৰ পূবৰ ছাত্র ছাত্রী সকলে। তেওঁলোকে নাগরিকত্ব সংশোধনী আইনৰ বাবে অতি সুন্দৰ সুন্দৰ বেনার পোস্টার লৈছিল। এই বেনার পোস্টার লৈ পেলাই তেওঁলোকে আসলতে প্রতিবাদ সাব্যস্ত করেছিল। তাত বৃহৎ সংখ্যক উত্তৰ পূর্বাঞ্চলৰ ছাত্র ছাত্রী উপস্থিত আছিল আর তেওঁলোকে কৈছিল যে নাগরিকত্ব সংশোধনী আইন কোনো ক্ষেত্রতে কার্যকরী হব নালাগে। গুড মর্নিং আই হেট মোদী অমিত শাহ এনে ধরনের বক্তব্য লিখিছে। দিল্লি পুলিশক গুন্ডারাজ করেছে বলে গালি পাইছে আর কৈছে যে আমি প্রধানমন্ত্রী নরেন্দ্র মোদীক ভোট দি ভুল করেছিল। এনে ধরনের অতি আকর্ষণীয় বেনার পোস্টার লৈ নতুন দিল্লিত যন্তর মন্তর সম্মুখত এই উত্তর পূর্ব ছাত্র ছাত্রী সকলে এইদরে প্রতিবাদ সাব্যস্ত করা দেখা গৈছিল। For those of you who want S, hold special provisions with respect to the state of security. নাগরিকত্ব সংশোধনী আইনক কেন্দ্র করে রাষ্ট্রীয় পর্যায়ত যে প্রতিবাদ হয়েছে আর সেই প্রতিবাদ আর অসমের প্রতিবাদের মাজত কিছু পার্থক্য আছে দেখা গৈছে। আমি রাষ্ট্রীয় পর্যায়ত কিছু প্রতিবাদ দেখাইছো যে দেশের ভিন্ন প্রান্তত প্রতিবাদ হয়েছে। এই প্রতিবাদ সময় মূলত হিন্দু মুসলমান লোক এনে অবস্থা আজ নতুন দিল্লির একটা দৃশ্য, নতুন দিল্লি নয় পশ্চিমবঙ্গের একটা দৃশ্য দেখাব ওলাইছো। হ্যাঁ, পশ্চিমবঙ্গের এই দৃশ্যটি হয়েছে জে পি নড্ডার নেতৃত্ব বিজেপির কার্যনির্বাহী সদস্য সভাপতি জে পি নড্ডার নির্দেশত এইদরে রাজপথত ওলাই আছে বিজেপির কার্যকরী সভাপতি জে পি নড্ডা। আর কলকাতার যথেষ্ট সংখ্যক লোক আছে, এই লোকসলে নিরাপত্তা বেষ্টনীর মাজত কৈছে যে আমাক নাগরিকত্ব সংশোধনী আইন লাগে। অর্থাৎ নাগরিকত্ব সংশোধনী আইন পশ্চিমবঙ্গত বিচারিছে আর বিজেপিয়ে দাবি কৰিছে যে মমতা ব্যানার্জী ইয়ার বিরোধিতা করেছে। আনকি মমতা ব্যানার্জীয়ে কলকাতার বিভিন্ন ঠাইত পোস্টার লিখেছিল, হোর্ডিং লিখেছিল যে আমি ইয়াত কোনো ক্ষেত্রতেই নাগরিকত্ব সংশোধনী আইন অথবা এনআরসি হব নিদিও। কিন্তু আজি কলকাতা উচ্চ ন্যায়ালয়ে নির্দেশ দিছে এই পোস্টার বা ব্যানারবিলাক আঁতৰাবলৈ, কিয়নো এয়া কেন্দ্রীয় সরকারের বিষয়বস্তু। যি কি নহওক, আমি দেখা পাইছো কলকাতার রাজপথত এয়া বিজেপির রেলি। এই রেলিত জে পি নড্ডা উপস্থিত আছে, সম্মুখত দেখা গৈছে বিরাট ব্যাপক হার নিরাপত্তারক্ষী। এই নিরাপত্তারক্ষীর মাজত থিয় হয়ে আসলে জে পি নড্ডাই বিজেপি নাগরিকত্ব সংশোধনী আইনের সমর্থনত এই প্রতিবাদ লাইছে। অসমত যদি সময় নাগরিকত্ব সংশোধনী আইনের বিরুদ্ধে এনে ধরনের প্রতিবাদ হয়েছে, কলকাতাত নাগরিকত্ব সংশোধনী আইনের সমর্থনত বিজেপিয়ে উলিয়াইছে এই ধরনের প্রতিবাদ। জে পি নড্ডাই পরবর্তী সময় কি কৈছিল আমি দেখাব লৈছো। কলকাতা কি সড়কো পর ইয়ে জনসেলাব দেখা হ্যায়, সারে বঙ্গাল নে সিএএ কা সিটিজেন্স অ্যামেন্ডমেন্ট অ্যাক্ট কা সমর্থন কিয়া হ্যায়, খুশি জাহির কি হ্যায়, ইজহার কি হ্যায়। ইয়ে জনসেলাব বতা রহা হ্যায় কি সারে পশ্চিম বঙ্গাল সে লোক আকর আজ কলকাতা মে আব এক তরিকে সে ভারতীয় জনতা পার্টি কে নেতৃত্ব মে প্রদর্শন করতে হুয়ে বতা রহে হ্যায় কি सेंट्रल सिटीजन्स अमेंडमेंट एक्ट जो एक्ट पास हुआ है उसका समर्थन कर रहे हैं और ममता जी तुष्टीकरण की राजनीति कर रही हैं, ममता जी वोट बैंक की राजनीति कर रही हैं, छोटे इरादे को लेकर के चली हैं। वो नहीं चाहती कि मतुआ समाज जो दलित समाज है, राजवंशी समाज और जो हमारा नमोशूद्र समाज है जो बांग्लादेश से आया है, जिनको प्रताड़ना हुई है, जिनको हर तरीके की मुसीबत झेलनी पड़ी है, आज उनको नागरिकता का पूरा अधिकार नहीं है। उनको मोदी जी ने नागरिकता का पूरा अधिकार दिया है, इस बात के लिए पूरा बंगाल खुश है, पूरा समाज खुश है। मतुआ समाज को पहली बार आज़ादी के महसूस हो रहा है, राजवंशी समाज को पहली बार आज़ादी महसूस हो रही है, उसी तरीके से नमोशूद्र को भी पहली बार ये महसूस हो रहा है कि भारत में नागरिक के साथ साथ उनको सम्मान मिला है। हम और ये सब दलित भाई जिनको प्रताड़ना हुई है उनको मुख्य धारा में शामिल करना ये मोदी जी का लक्ष्य है और यह जनसैलाब उसके समर्थन में उतरा हुआ है। ममता जी को अब ये जनसैलाब देख करके समझ लेना चाहिए कि भारत ने तुष्टीकरण की राजनीति और वोट बैंक की राजनीति को रिजेक्ट कर दिया है, सिरे से उसको खारिज कर दिया है, इस बात को समझना चाहिए। কলকাতার এই রেলি দেখি বিজেপি নেতৃত্ব উৎসাহিত, বৃহৎ সংখ্যক লোক ওলাইছে। এনে ধরনের রেলি আমি দেখি পাইছিলাম নলবাৰীতো, নলবাৰীতো বৃহৎ সংখ্যক লোক ওলাইছিল। পরবর্তী সময়ত সেই রেলিত অংশগ্রহণ করা লোকসকলে কৈছিল কিয় রেলি লৈ আহিছে, কি আছে তেওঁলোকে নাজানে, গাড়ীত উঠাই আনিছে আহিছে, ইয়ার কথাও আমি নাজানো যে সরকার নিজাভাবে আহিছে নে কোনোবাই তেওঁলোকক মাতি আনিছে গাড়ীরে লৈ আহা হৈছে, সেই বিষয়ে আমি নাজানো। কিন্তু এই রেলিত এই উপস্থিত লোকের সংখ্যা দেখি আপনি ভাবিলে ভুল হব যে নাগরিকত্ব সংশোধনী আইনক দেশবাসী সমর্থন জানাইছে, কিয়নো আমি রাষ্ট্রীয় পর্যায়ত কি হয়েছে কিছু দৃশ্য আজি আপনার দেখাব লৈছো।
চেন্নাই ডি এম কে আর মিত্রজোঁটৰ উদ্যোগত নাগরিকত্ব সংশোধনী আইন আর এন আর সির বিরুদ্ধে এনে ধরনের প্রতিযোগী এনে ধরনের সমদল উলিয়াইছে। সমদলত উপস্থিত থাকা লোকের সংখ্যা মন করো, এয়া ডি এম কের প্রতিবাদ। দাক্ষিণাত্যত এনে ধরনের প্রতিবাদ হয়েছে, কেবল অসমতেই নয় দাক্ষিণাত্যত কিমান লোক ওলাই আছে এই দৃশ্যই প্রমাণ করে। এওঁলোকৰ নাগরিকত্ব সংশোধনী আইন এওঁলোকে বিচাৰ নাই, কিয়নো ইয়াত ধর্মনিরপেক্ষতার সংবিধানের যে ধর্মনিরপেক্ষতার প্রসঙ্গ আছে তাক নাকচ করে এনে ধরনের ওলাইছে। তাৎপর্যপূর্ণভাবে দেশের অন্যান্য প্রান্তরও প্রতিবাদ হয়েছে, কিন্তু এই প্রতিবাদত ব্যাপক হারত সংখ্যালঘু লোক ওলাই অহা দেখা গৈছে। যে অঞ্চল বিশেষে দেখা গৈছে যে অসমের পরিবর্তে দেশের অন্য প্রান্তত যে আন্দোলন হয়েছে, মই ডি এম কের কথা নকও, অন্যান্য প্রান্তত যে আন্দোলন হয়েছে সেই আন্দোলনবোৰত ব্যাপক হারত সংখ্যালঘু জনসাধারণ একত্রিত রূপত ওলাই আহিছে। আর সংখ্যালঘু লোক ওলাই অহারে লগে বিজেপি এনে এক ধারণা দিব বিচাৰিছে যে মুসলমান সকল ইয়ার বিরোধিতা করেছে, কিন্তু হিন্দুয়ে বিরোধিতা করা নাই। রাষ্ট্রীয় পর্যায়ের টেলিভিশন চ্যানেল আজি দুই তিন দিন ধরে উপর বিশেষ কভারেজ দিয়াতো বাদ পেয়েছে, কিন্তু যে ফুটেজ দেখা গৈছে মূল খুঁটি অসমীয়া ওলাই আহিছে, গাঁৱৰ মহিলা ওলাই আহিছে। গাঁৱৰ মহিলা যেটা ওলাই আহিব সেইটো সরকারের কারণে আটাইতকৈ ভয়ানক দৃশ্য। মহারাষ্ট্রের লাতুরের দৃশ্যও দেখা গৈছিল, লাতুরতো ব্যাপক হারত লোক ওলাই আহিছে, ধর্মীয় সংখ্যালঘুর লোক বিভিন্ন প্রান্তত এনে ধরনের সংখ্যা গৈছে। এয়া হৈছে লাতুরের দৃশ্য, চাওক কিমান শ্রেণীর কিমান ধরনের লোক ওলাই আহিছে। গতি দেশের ভিন্ন ইয়াত মুসলমান লোক ব্যাপক হারত ওলাই আহিছে। লগে লগে বিজেপি এটা ধারণা দিব বিচাৰিছে যে দেশের বাহিরত আসলতে মুসলমান লোকেহে ইয়ার প্রতিবাদ করেছে, কিন্তু হিন্দুয়ে করা নাই। ইয়ার বিপরীতে অসমের পরিবেশ পরিস্থিতি সুকিয়া, বিশেষক চাহ জনগোষ্ঠীয় অঞ্চলের পর চাহ বাগিচার শ্রমিক ওলাই আহিছে। চাহ বাগিচার শ্রমিক ওলাই অহার মূল কারণ তেওঁলোকৰ মাজত এনে ধরনের প্রচার চলোৱা হৈছে যে হিন্দু বাংলাদেশিক আনি চাহ বাগিচার শ্রমিকক চাকরিপা বাদ দিয়া হব। এই শ্রমিকসকলে যি দরমা পাইছিল সেই মজুরি বৃদ্ধি করার দাবি জনাই আছিল, তেওঁলোকৰ মজুরি বৃদ্ধি করা নহব, বরঞ্চ অতি কম রেটত হিন্দু বাংলাদেশিক আনি চাহ বাগিচার সংস্থাপন দিয়া হব, যার ফলে এনে ধরনের প্রচার চলোৱা হৈছে। আমি কোৱা নাই, সঁচা কথা নহয়, এনে ধরনের প্রচার চলোৱা হৈছে। এনে ধরনের প্রচারের ফলত চিন্তিত হৈ পৰিছে চাহ বাগিচার শ্রমিকসকল। যি কি নহওক, আজি হিমন্ত বিশ্ব শর্মাই সমগ্র বিষয়টোত চাহ বাগিচার প্রসঙ্গত আজি নিজের স্থিতি স্পষ্ট করবলে বাধ্য হয়েছে, কারণ সরকার চিন্তিত হয়ে পড়েছে চাহ শ্রমিকর প্রতিবাদক দেখি। যদি উড়া বাতরি চলাই থাকা হয় তেতিয়ালে তেওঁলোকর উপর আমি আইনসঙ্গত ব্যবস্থা লোবলে বাধ্য হম, কারণ আমি আগতে স্পষ্ট করে দিছো যে 2014 চনের পিছত নতুনকৈ এজন মানুহ অসমত অহাৰ প্ৰশ্ন নুঠে। আৰু বিশেষকৈ চাহ বাগিচা অঞ্চলত কোনো ধৰণৰ সংস্থাপন দিয়াৰ এইকাৰণেই আঁচনি নাই, কাৰণ 5,24,000 মানুহ যি আমাৰ দৃষ্টিত এই নাগৰিকত্ব আইনৰ বাবে যোগ্য বিবেচিত হ'ব, তেওঁলোক ইতিমধ্যে বিভিন্ন স্থানত মাটি বাৰী লৈ ঘৰ ভাড়াত লৈ তেওঁলোকে ইতিমধ্যে বসতি কৰি আছে, কিন্তু আৰু তেওঁলোকে সেই সেই স্থানৰ পৰা এন আৰ চিত আবেদনো কৰিছে। গতিকে নতুনকৈ কোনো চাহ বাগিচাত যোৱাৰ কথাও নুঠে, আৰু চাহ বাগিচাৰ ভূমিৰ ওপৰত আমি বিশ্বাস কৰোঁ যে অকল চাহ বাগিচাৰ শ্ৰমিকৰহে অধিকাৰ আছে, বেলেগৰ ইয়াৰ এই ভূমিৰ ওপৰত অধিকাৰ নাই। কিন্তু তৎসত্ত্বেও এচাম ব্যক্তিয়ে চাহ বাগিচার শান্তি বিনষ্ট করার বাবে উঠি পড়ি লগা দেখা গৈছে, যিয়ে অসমৰ অর্থনীতির বাবে অতি বিপদজনক আৰু শান্তি সম্প্রীতিরও ব্যাঘাত জন্মার এক ইয়ার আড়ত ষড়যন্ত্র লুকাই থকা বুলিও কব পাৰি। গতিকে মই বিনম্রতাৰে তেখেতসকলক অনুরোধ করিম যে আপোনালোকে কেবৰ বিরোধিতা কৰিছে, সাপোর্ট কৰিছে, সেইটো আপোনালোকৰ ব্যক্তিগত কথা, কিন্তু বাগিচাত যাতে উড়া বাতৰি প্রচার করা নহয়, বাগিচাত নহয় গাঁৱে ভূঁয়েও এনেকুৱা উড়া বাতৰি প্রচার করা কৰিব নালাগে। আৰু তেনেকুৱা উড়া বাতৰি প্রচার করলে আমি কঠোর আইনসঙ্গত ব্যবস্থা লব লাগিব। আৰু আজিৰ সাংবাদিক মেলৰ পৰা আমি স্পষ্টভাৱে জনাই দিছোঁ যে অসমৰ চাহ বাগিচাৰ অতিরিক্ত ভূমি কেৱল চাহ বাগিচাৰ শ্রমিক আৰু আদিবাসী লোকৰ বাবেহে প্ৰদান কৰা হ'ব, বা তেওঁলোকৰ এই মাটিৰ ওপৰত অধিকাৰ আছে, আন কোনো ব্যক্তিৰ এক বিন্দু মাটিৰ ওপৰতো অধিকাৰ নাই। আপোনালোকে চাই আছে ডিৱাই 365ৰ এই অনুষ্ঠান 24 ঘণ্টা।
নাগরিকত্ব সংশোধনী আইনৰ লগতে এন আৰ চিৰ বিৰুদ্ধে ব্যাপক হাৰত প্ৰতিবাদ হৈছে সমগ্ৰ দেশজুৰি। অসমত কিন্তু এন আৰ চিৰ বিৰুদ্ধে এতিয়া কোনো প্ৰতিবাদ হোৱা নাই। অসমবাসীয়ে মূলত অসম চুক্তিক ওলাই কৰি নাগৰিকত্ব সংশোধনী আইন অনাৰ বাবে প্ৰতিবাদ কৰিছে, কিন্তু দেশৰ আন ৰাজ্যত নাগৰিকত্ব সংশোধনী আইনৰ লগতে এন আৰ চিক লৈ প্ৰতিবাদ কৰিছে। দেশবাসীৰ মাজত বিশেষকৈ মুছলমান জনসাধাৰণৰ মাজত এনেদৰে প্ৰচাৰ চলোৱা হৈছে যে নাগৰিকত্ব সংশোধনী আইন বলবৎ কৰাৰ পিছত হিন্দুসকলক চিনাক্ত কৰি তেওঁলোকক নাগৰিকত্ব দিয়া হ'ব, ইয়াৰ পিছতেই এন আৰ চি অনা হ'ব। এন আৰ চিত হিন্দু মুছলমান দুয়োসকল বিদেশীক চিনাক্ত কৰাব, হিন্দীসকলক সুৰক্ষিত কৰাব আৰু মুছলমানসকলক বহিষ্কাৰ কৰা হ'ব বা মুছলমানসকলক বিদেশী বুলি চিনাক্ত কৰা হ'ব। লগে লগে দেশত ব্যাপক হাৰত প্ৰতিবাদ হৈছে। এই প্ৰতিবাদৰ পিছত ৰামলীলা মৈদানত দেওবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্পষ্টীকৰণ আগবঢ়াই কয় যে আচলতে এই সম্পূৰ্ণ ভুল তথ্য, এন আৰ চিৰ অনা কোনো চিন্তা চৰ্চা হোৱা নাই, এয়া কংগ্ৰেছৰ অপপ্ৰচাৰ বা এই অপপ্ৰচাৰ আঁৰত কোন বুলিও প্ৰশ্ন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। झूठ चलाया जा रहा। मेरी सरकार आने के बाद 2014 से आज तक मैं 130 करोड़ देशवासियों को कहना चाहता हूं, कहीं पर भी एनआरसी शब्द पर कोई चर्चा नहीं हुई है, कोई बात नहीं हुई है। सिर्फ सुप्रीम कोर्ट ने जब कहा तो हो सिर्फ आसाम के लिए करना पड़ा। क्या बातें कर रहे हो, झूठ फैलाया जा रहा। कांग्रेस और उसके साथी शहरों में रहने वाले कुछ पढ़े लिखे नक्सली, अर्बन नक्सल ये अफवाह फैला रहे हैं कि सारे मुसलमानों को डिटेंशन सेंटर में भेज दिया जाएगा। প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰশ্ন কৰিছে যে এন আৰ চিক লৈ অপপ্ৰচাৰ কোনে চলাইছে, কিন্তু দেখা গৈছে এন আৰ চি আহিব বুলি, নাগৰিকত্ব সংশোধনী আইনৰ পিছত এন আৰ চি আহিব বুলি আন কোনেও কোৱা নাই। কৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সোঁহাত অমিত শ্বাহে, তাকো সদনৰ মজিয়াত আৰু মুকলি মঞ্চত তেওঁ দুবাৰকৈ এই বিষয়ে ঘোষণা কৰিছিল। ইয়াৰ লগে লগে দেশৰ সংখ্যালঘু জনসাধাৰণ ভীতিগ্ৰস্ত হৈ পৰিছিল। কি কৈছিল আচলতে অমিত শ্বাহে সেয়াও জানি থোৱাটো ভাল। আসাম কে অন্দৰ এন আৰ চি কি প্ৰক্ৰিয়া হাথ মে লি গই, एक सुप्रीम कोर्ट के ऑर्डर के तहत और एक अलग एक्ट के तहत ली गई है। एनआरसी की प्रक्रिया देश भर में होगी, उस वक्त आसाम के अंदर भी ये एनआरसी की प्रक्रिया स्वाभाविक रूप से फिर से की जाएगी। आज आपको कहने वाला हूं, फिर से हम 24 में आपके सामने वोट मांगने आएंगे, उसके पहले देश से एक एक घुसपैठियों को चुन चुन कर निकालने का काम भारतीय जनता पार्टी। सत्तर साल से घुसपैठिए देश के अंदर घुसकर हमारी सुरक्षा पर बड़ा सवाल या निशान लगाए। भारतीय जनता पार्टी की सरकार का, मोदी जी का संकल्प कि घुसपैठिए को एनआरसी बनाकर, नेशनल सिटीजन रजिस्टर बनाकर हम देश के बाहर निकालेंगे। প্ৰশ্ন হৈছে অসমত আকৌ এন আৰ চি হ'ব নেকি, চৰকাৰৰ স্থিতি কি, কিয়নো চৰকাৰৰ এখন আবেদন এতিয়া উচ্চতম ন্যায়ালয়ত পৰি আছে। আজি এই সংক্ৰান্তত হিমন্ত বিশ্ব সোধা হৈছিল। হিমন্ত বিশ্ব শৰ্মাই স্পষ্টভাৱে কয় যে এন আৰ চিৰ বিৰুদ্ধে তেওঁলোকৰ কিছু অভিযোগ আছে, এন আৰ চিখন তেওঁলোকে শুদ্ধ বুলি নকয়, সেয়েহে তেওঁলোকে আবেদন এটা কৰিছে। সেই আবেদনৰ ভিত্তিত এন আৰ চিৰ কিছু অংশক পুনৰ নিৰীক্ষণ হোৱাটো বিচাৰে। হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্যৰে এই অনুষ্ঠানৰ পৰা মই বিদায় ল'ব ওলাইছোঁ। ধন্যবাদ, শুভৰাত্রি। অলৰেডি এফিডেভিট আছে, এটা আৰ্গু কৰিব লাগিব, এতিয়া আৰ্গু কৰিব লাগিব। অকল আমাৰ এফিডেভিট নহয়, জাষ্টিচ গগৈ চিফ জাষ্টিচ থাকোঁতে তেওঁৰ অবজাৰ্ভেশ্যনো আছে যে ৰিভেৰিফিকেশ্যন উইথ দ্য গভৰ্ণমেণ্ট এমপ্লয়ী অফ আদাৰ ডিষ্ট্ৰিক্ট, ডেট অবজাৰ্ভেশ্যন ইজ অলৰেডি ডেয়াৰ, ইট ইজ নট নিউ যে মানকাছাৰৰ ৰিভেৰিফিকেশ্যন গোৱালপাৰাৰ এমপ্লয়ী দি হ'ব লাগে, ডেট অবজাৰ্ভেশ্যন ইজ অলৰেডি ডেয়াৰ। নাও উই হেভ টু পাৰ্চু ডেট পাৰ্টিকুলাৰ অবজাৰ্ভেশ্যন। That please allow 20%, we don't want to do entire NRCA phrase as of now because we don't want to put into harassment, but 20% korute jodi bahut bhul ulai jay teti ami kom je give us complete new NRC, aru jodi eku bhul nulai ami babu protighajala joar pisot bahut bhul ulabo tate
যদি ভুল ওলায় আমি আকৌ গৈ সুপ্রিম কোর্টক কম যে আমাক নতুন এনআরসি করব দিয়ক। সো আসাম ইজ এ স্পেশাল কেস এন্ড উই আর ডুইং ইট আন্ডার দ্য প্রভিজন অফ 1995 এগ্রিমেন্ট বিটুইন প্রাইম মিনিষ্টার মনমোহন সিং আসু এন্ড স্টেট অফ গভর্নমেন্ট অফ আসাম।